মৈমৰে মুহূৰ্তত এটা খবৰ আহিছে এক আচৰিত ঘটনা সংঘটিত হৈছে ঘৰৰ প্ৰতিবিধ সামগ্ৰী ভয়ংকৰ অগ্নিকাণ্ডত জ্বলি ভস্মীভূত হৈছে কিন্তু ঘৰৰ ভিতৰতে থকা কুৰআন শৰীফৰ কোনো ক্ষতি নহল অক্ষত অৱস্থাত থাকিল কুৰআন শৰীফ আৰু এই ঘটনাৰ পাছতেই এই দৃশ্য চাবলৈ গাঁওবাসীৰ সোঁত বৈছে এটা বিশেষ ঘৰলৈ আৰু জনায়েছে এই মুহূৰ্তত এক বিশেষ খবৰ কলগাছিয়াত এই ঘটনা সংঘটিত হৈছে প্ৰচণ্ড অগ্নিকাণ্ডত ঘৰৰ সকলো সামগ্ৰী জ্বলি ছাৰখাৰ কিন্তু কোনো ক্ষতি নহল কুৰআন শৰীফৰ পবিত্ৰ কুৰআন শৰীফ অক্ষত অৱস্থাত থাকিল এক আচৰিত ঘটনা সংঘটিত হৈছে এইখন অসমতেই কলগাছিয়াত এই ঘটনা সংঘটিত হৈছে এক ভয়ংকৰ অগ্নিকাণ্ড ঘটনা সংঘটিত হৈছিল আৰু ঘৰৰ ভিতৰত আছিল এখন পবিত্ৰ কুৰআন কিন্তু সেই কুৰআনখনৰ কোনো ধৰণৰ ক্ষতি নহল অক্ষত অৱস্থাত কুৰআন শৰীফ আৰু সেই দৃশ্য চাবলৈ অক্ষত কুৰআন শৰীফ চাবলৈ বাসগৃহত গাঁওবাসীৰ ভিৰ শ শ লোকে ভিৰ কৰিছে সেই দৃশ্য চাবলৈ নথি পত্ৰসহ দহ লাখকৈ টকাৰ সম্পত্তি ভয়ংকৰ জুইত জ্বলি ছাৰখাৰ হৈছে প্ৰথম অভিপ্ৰাণ ৰক্ষা পৰিছে কলগাছিয়াৰ আশ্ৰাফ আলীৰ পৰিয়ালৰ আৰু ঘৰৰ ভিতৰতে আছিল পবিত্ৰ কুৰআন শৰীফখন কিন্তু ভয়ংকৰ অগ্নিকাণ্ডৰ মাজতো অক্ষত অৱস্থাত থাকিল কুৰআন শৰীফ আশ্ৰাফ হুছেইন আৰু জাহানাৰা বেগম অগ্নিদগ্ধ হৈ চিকিৎসাধীন হ'বলগীয়া হৈছে বৰপেটা মেডিকেল কলেজ হাস্পতালত চিকিৎসাধীন হৈ আছে আশ্ৰাফ হুছেইন আৰু জাহানাৰা বেগম কিন্তু সকলোকে আচৰিত কৰি অক্ষত অৱস্থাত থাকিল পবিত্ৰ কুৰআন কলগাছিয়াৰ বৰভিটা গাঁৱৰ বৰকত এই ঘটনা সংঘটিত হৈছে শ্বৰ্ট চাৰ্কিটৰ ফলত ভয়ংকৰ অগ্নিকাণ্ড ঘটনা সংঘটিত হৈছে আৰু আপোনালোকে সেই দৃশ্য প্ৰত্যক্ষ কৰিছে অক্ষত অৱস্থাত থাকিল কুৰআন শৰীফ এই কুৰআন শৰীফখন ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হোৱা বাসগৃহটোৰ ভিতৰত আছিল প্ৰতিবিধ সামগ্ৰী জ্বলি ছাৰখাৰ হৈছে জুই লেলিহান শিখাই আৱৰি ধৰিছে ঘৰৰ প্ৰতিবিধ সামগ্ৰী প্ৰায় দহ লক্ষাধিক টকাৰ সামগ্ৰী ভস্মীভূত হৈছে দুজনকৈ লোক অগ্নিদগ্ধ হৈছে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে চিকিৎসাধীন হ'বলগীয়া হৈছে কিন্তু ঘৰৰ ভিতৰত থকা কুৰআন শৰীফৰ কোনো ক্ষতি নহ'ল এক আচৰিত ঘটনা সংঘটিত হৈছে আপোনালোকে স্পষ্ট ৰূপত সোঁফালে সেই দৃশ্য প্ৰত্যক্ষ কৰিছে আৰু আনফালে সেই ভয়ংকৰ অগ্নিকাণ্ডৰ দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে সেই বাসগৃহটোৰে ভয়ংকৰ অগ্নিকাণ্ড ঘটনা সংঘটিত হৈছিল প্ৰতিবিধ সামগ্ৰী জ্বলি ছাৰখাৰ হৈছে কিন্তু ঘৰৰ ভিতৰতে থকা এখন কুৰআন শৰীফ অক্ষত অৱস্থাত থাকিল আৰু সেই দৃশ্য চাবলৈ এতিয়া গাঁওবাসীয়ে ভিৰ কৰিছে আশ্ৰাফ হুছেইনৰ ঘৰত এই অগ্নিকাণ্ডৰ পাছৰ দৃশ্যাংশ আমি আপোনালোকক বাওঁফালে দেখুৱাই আছোঁ অগ্নিকাণ্ডৰ পাছৰ দৃশ্যাংশ প্ৰতিবিধ সামগ্ৰী ঘৰৰ ছাৰখাৰ হৈছে প্ৰায় নিশ্চিন্ন হৈ গৈছে এই বিশেষ ঘৰটো আৰু এই ঘৰৰ ভিতৰতে আছিল পবিত্ৰ কুৰআন শৰীফ কিন্তু এই কুৰআন শৰীফৰ কোনো ধৰণৰ ক্ষতি নহ'ল অক্ষত অৱস্থাত থাকিল আৰু এয়া আল্লাৰ মহিমা বুলি একাংশ লোকে দাবী কৰিছে এই অগ্নিকাণ্ডত নগদ ধন ধান চাউল ভোটাৰ কাৰ্ড পান কাৰ্ড আধাৰ কাৰ্ড NRCৰ নথি পত্ৰ সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে প্ৰথম অভিপ্ৰাণ ৰক্ষা পৰিছে এগৰাকী কণমানিৰ তিনিটাকৈ ছাগলী জুইত ভস্মীভূত হৈছে আৰু আশ্ৰাফ হুছেইন আৰু জাহানাৰা খাতুন অগ্নিদগ্ধ হৈ বৰপেটাৰ ফকৰুদ্দিন আলী আহমেদ মেডিকেল কলেজত চিকিৎসাধীন অৱস্থাত আছে প্ৰায় দহ লক্ষাধিক টকাৰ সামগ্ৰী ভস্মীভূত হোৱা এই বিশেষ বাসগৃহটোৰ ভিতৰতে আছিলে পবিত্ৰ কুৰআন শৰীফখন কিন্তু সকলোকে আচৰিত কৰি পবিত্ৰ কুৰআন শৰীফ অক্ষত অৱস্থাত ৰ'ল আৰু ইয়াৰ পাছতে মুছলমান ইছলাম ধৰ্মাৱলম্বী লোকসকল আচৰিত হৈ পৰিছে কিয়নো ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হোৱা বাসগৃহটোৰ ভিতৰতে আছিল যিহেতু পবিত্ৰ কুৰআন শৰীফখন আৰু ভয়ংকৰ অগ্নিকাণ্ডই কোনো ধৰণৰ ক্ষতি কৰিব নোৱাৰিলে কুৰআন শৰীফখনক কুৰআন শৰীফটো ঘৰতে আছিল এটা তক্তাৰ ওপৰত আছিল কিন্তু তক্তাটো পুৰি গৈছে কিন্তু কুৰআন শৰীফ পুৰা নাই খালি মাজৰ যিখিনি আখৰ সেইখিনিয়ে ঠিক আছে সেইটো আমাৰ ধনৰ প্ৰতি আমালোকৰ এটা আত্মবিশ্বাস আছে যে আমাৰ কুৰআন কেতিয়াও নুপুৰে জুইত দিলেও সেইটো নুপুৰে ভোটাৰ আই কাৰ্ড আধাৰ কাৰ্ড পান কাৰ্ড আৰু ল'ৰা ছোৱালীবিলাকৰ বেছিভাগ এই হেৰি আপোনাৰ এই বাৰ্থ চাৰ্টিফিকেটে বেছি তেওঁলোকে এটাও ডকুমেণ্টছ বাহিৰ কৰিব পাৰে আজি পুৱা আনুমানিক পাঁচ বজাতমান জুই লাগিছিল জুই লগাৰ ফলত সকলো পুৰি শেষ হৈ গৈছে কিন্তু আল্লাৰ বাণী কুৰআন শৰীফ সেইখিনি এতিয়ালৈকে পুৰা নাই এইটো আমাৰ বিশ্বাস যে আল্লাহ তালা নিজেই কুৰআনখন নিজেই আনুমানিক
মানুহে দৰাদৰি গৈ আহি যিমানখিনি পাৰিছিল আপ্ৰাণ চেষ্টা কৰিছিল, যাৰ ফলত নেকি আশে পাশে থকা আৰু দুই এটা পৰিয়ালৰ মানুহৰ বস্তুটো হোৱাৰ পৰা বাচি গৈছে।